গুড মৰ্ণিং নয়ন, নমস্কাৰ। আমি তো সাজু হৈ আছো, বাকীবিলাক আহিলে হল। হয়, এইফালে আপোনাৰ কেপ্টেইন বাবু সাজু হৈছে আৰু হঠাৎ আহি পালে থব থব তিনিখনমান হোটেল ক্ৰছ কৰি ইয়াত আছে। থব থব আগৰ ভিডিঅ'ত নিশ্চয় দেখিছে। থব এই থব আমাক যে বিদায় দিব আহিছে, চা কুকুৰ ইমান প্ৰভুক্ত হয়। থব আ থব এই এইফালে চা এই আহ এই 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 তিনিখনমান হোটেল ক্ৰছ কৰাৰ পিছত থব হোটেল হয়, সি গুচি গ'ল বেচাৰা। বাই বাই থব। জয় শিৱ শম্ভু। এতিয়া আমি খাৰু পালোঁ, ফুইলিং কৰি লোৱা হৈছিল ৰাস্তাতে, গতিকে ইমান এটা অসুবিধা হ'ব নালাগে। কিমান দূৰ কাভাৰ কৰিব পাৰোঁ নাজানো। আগে আগে গ'ল আমাৰ কেপ্টেইন, তাৰ আগত গৈছে বিকাশ, সমীৰণ, আৰু বাৰু মই পিছফালে আছোঁ। লিখা আছে ৱেলকাম টু মিলিটাৰী ষ্টেচন কাৰু। এটি সুন্দৰ ৰাতিপুৱাৰ দৃশ্যাৱলী সন্মুখত আপোনালোকৰ, মেঘেৰে আৱৰি থকা এই নাঙত পাহাৰবোৰ আৰু কাষে কাষে থকা এই ধুনীয়া ভেজিটেশ্যন, সঁচাকৈ আপোনালোকৰ মন কিছু হ'লে ভাল লগাব। এতিয়া মন প্ৰাণ সম্পূৰ্ণ উদ্বেলিত হৈ আছে, কাৰণ আমি এতিয়া ঘূৰি আছোঁ আমাৰ মাতৃভূমি। জয় লেহ, জয় কাৰু। এতিয়া টুৱাৰ্ডছ মানালী কিমানখিনি কাভাৰ কৰিব পাৰোঁ চাওঁ। শুনিছোঁ আমি মাজতে যিহেতু এটা মৰুভূমি আছে, বালিয়াৰী পাহাৰী বালিয়াৰীৰ মৰুভূমি, সেইখিনি খুব বিপদজনক, তাত আপুনি শ্ল' যাব লাগিব, সেইখিনি আমাক সময় খাই দিয়ে। আকৌ আমি যদি গৈ পাং পাওঁ, পাংকত কোনো অসুবিধা নাই, কিন্তু পাং পোৱাৰ পিছত আমি যাব পাৰোঁ চৰিও নেকি, তাত কিন্তু অসুবিধা আছে হেনো, কাৰণ হাইটটো 14,000 ফিটতকৈ ওপৰত। আৰু চাওঁ জিপচাৰ যদি যাব পাৰোঁ তেতিয়াহ'লে তাৰ চিন্তাই নাই। জিপচাৰ পৰা আকৌ ইফালে মানালী খুব এটা দূৰ নহ'ব লাগে। কাষেৰে বৈ যোৱা সুন্দৰ নদী আৰু অকল কলা কিচকিচিয়া অজগৰৰ লেখীয়া ৰাস্তাৰে আমি আগুৱাই গৈ আছোঁ। সন্মুখত হ'ল আৰ্মীৰ গাড়ী, ইয়াত প্ৰচুৰ পৰিমাণে ভাৰতীয় সেনা নিয়োজিত হৈ আছে, কাৰণ চাইনা বৰ্ডাৰ নিচেই ওচৰত। যি কি নহওক, এইকেইটো এক্সপিৰিয়েঞ্চ খুব ভালেই আছিল, ভাল লাগিছিল, মন প্ৰাণ উজ্জ্বলিত আছিল। বহু কষ্ট হৈছিল যদিও কিছু ৰোমাঞ্চ এডভেঞ্চাৰ অনুভৱ কৰিছিলোঁ। এতিয়া নিজৰ মাতৃভূমিলৈ উভতিছোঁ কাৰণে মনত কিছু হ'লেও উন্মাদনা আছে। তো চাই থাকিব ভিডিঅ'টো, নিশ্চয় ভাল লাগিব। আমি এইখিনি ঠাইত আহি পালোঁ, ঠাইখনৰ নাম হ'ল উপচি। ইয়াৰ পৰা চাওক দুটা ৰাস্তা দুফালে ফাটি গৈছে, আমি সোঁফালেদি যাম, সোঁফালেদি গ'লে আমি মানালী পাম, আৰু মানালী ইয়াৰ পৰা 425 কিলোমিটাৰ, 13,170 ফিট, কিন্তু এনেকুৱা এটা লগাই নাই। এইফালে লিখা আছে কেম্পিং ছাইট, আমি ইয়াতে এটা ব্ৰেক ল'লোঁ, ৰাতিপুৱাৰ ব্ৰেকফাষ্ট লোৱা হ'ল, আমি সকলোৱে এতিয়া সাজু টুৱাৰ্ডছ মানালী। চ' আমি ফাইনেলি আহি পালোঁ টাংলাংলা, এল্টিটিউড 17,582 ফিট। উশাহ লোৱাত কিছু কষ্ট হৈ আছে আৰু মোৰ অলপ অসুবিধা চলি আছে, মানে মোৰ অলপ পেট চলিছিল, ৰাতিপুৱা দুখন স্লাইচ খাইছোঁ, মই এণ্টিবায়'টিক একো খোৱা নাই, গতিকে অলপ উশাহ লোৱাত অলপ কষ্ট হৈছে। সূৰিয়া চক্ৰ RCC ৱেলকাম ইউ টাংলাংলা টপ 17,582 ফিট, গ্ৰেট কাৰেজ এণ্ড উইল অফ ষ্টীল ইজ দ্য নৰ্ম। চাওক এই ধুনীয়া ধুনীয়া বাণী, এই ধুনীয়া ধুনীয়া স্বৰ্গীয় স্থানত সঁচাকৈ ইয়াৰ বেছি কৰি তোলে। ইয়াৰ এটা মন্দিৰ, কি মন্দিৰ, ইয়াত এটা সেৱা জনাইছোঁ। আহা নীলি, আহা আমাৰ ইউটিউব ফেমিলি, আমাৰ ঘৰৰ সকলো সদস্যৰ কাৰণে। কথিত আছে যে ইয়াত পানী খাব নাপায়, কোনোবা এজনৰ মৃত্যু হৈছিল, গতিকে ইয়াত পানীৰ বটলবোৰ দিয়া হয়। নীলিমা গৈছে পানীৰ বটলটো তাত দিয়াৰ কাৰণে। দি থৈ ইয়া ইয়াৰ লোকবিশ্বাস কিমান দূৰ সঁচা হয় নাজানো, কোনোবাই পানী খাব নাপায় ইয়াতে ঢুকাইছিলে হেনো, এতিয়া দুৰ্ঘটনা হৈছিল নে কি হৈছিল সিমান সবিশেষ নাজানো। বাৰু চাওক ফাইনেলি ঠাইখনৰ নাম কি? এইটো আমি এতিয়া চাৰ্চু সোমাইছোঁ আৰু, চাৰ্চু প্ৰায় প্ৰায় চাৰ্চুলৈ আৰু 6 কিলোমিটাৰ আছে, আৰু 6 কিলোমিটাৰ আছে। চাওক ইয়াৰ পিছফালে চব সেনা জানৰ গাড়ী আৰু ইফালে আছে, চাওক পাথৰ কাটি আছে, কিছু সময় আমি ৱেইট কৰিব লাগিব, ৰাস্তা বহল কৰি আছে। মই ভাবোঁ আৰু দুবছৰৰ পিছত এই ৰাস্তাটো একদম মক্ষণ ৰাস্তা হ'ব, তাৰপিছত তেতিয়া আপোনালোকে আহিব দেই, কাৰণ মই আজি বহুবাৰ পৰিলোঁ, বহুবাৰ নহয়, এয়া চাওক অলপ দেখা পাইছে, এয়া দেখা পাইছে
এনেকুৱা এটা সাংঘাতিক ৰাস্তাতে আমি আহিছিলোঁ, মানে ইমান শ্লোপ আছিলে, আগত আছিলে আৰ্মি 8-9খনমান গাড়ী, আৰু এই দিনৰ পাথৰ আছিলে তাৰটো এনেকুৱা ধৰণৰ পাথৰ পৰি গ'ল, আমি দুয়ো হামখুৰি গাড়ী পৰিলোঁ, কিন্তু আমাৰ আছিল ভাল কোৱালিটিৰ হেলমেট, দুয়ো চেফ হ'লোঁ, দুয়ো মূৰত দুখ পাইছিলোঁ, কিন্তু লগা নাই, মই যিহেতু মোৰ গ্লোভছকেইটা খুব ভিজি আছিল ঠাণ্ডা বৰফৰ পানীত, গ্লোভছটো খুলি থোৱাৰ কাৰণে মোৰ এই দেখা হ'ল, মানে এই অকণমান হ'ল, এইটো কিবা প্ৰেচাৰ কমি গৈছিল নেকি, মোৰ ঘূৰাই গৈছিল, ক'ৰবাত খুন্দা খালে মানে অকমান দেৰি কাৰণে ব্লেংক আউট হৈ যায়, মোটামুটি আমি 17,000 ফিট আছিলো, 17,000 ফিটত আছিলো। চ' যি কি নহওক আপোনালোকৰ মৰম আঁকিবৰ কাৰণে সকলোৱে গৈ পাম, চিন্তা নকৰিব, এতিয়া আৰু সাৱধান হ'ম। ইয়াত আমাৰ ভায়াসকল আছে, ভায়াসকলে গাড়ী উঠাই দিলে, ৰাস্তাৰ সকলোকে পোৱা যায়। চ' ভায়া থেংক ইউ ছ' মাচ। নহয়নে কি অপরূপ দৃশ্য, ও মাই গড, দুখন পাহাড়, পাহাড়ৰ মাজেদি আকৌ দেখা যায় দূৰণিত বৰফৰ পাহাড়, ওপৰ শুকুলা মেঘ, ও মাই গড। পাঙত চাগে পেট্ৰল পাম্প আছে, তাতে গৈ আকৌ ফিলিং কৰিব লাগিব, কিয়নো আমাৰ ডেষ্টিনেশ্যন আজিলৈতো চাৰ্জিঅ', কিন্তু বহুতে কৈ আছে তাত হেনো হাই এল্টিটিউড আৰু খুবেই বৰফ পৰি আছে, তাত থকা মেলাত কষ্ট, কাৰণ 14,000 ফুটৰ ওপৰত বহুতে কষ্ট পাব বুলি, গতিকে আমি সেইটো পাৰ হৈ যদি যাব পাৰোঁ তেতিয়াহ'লে জিপচাহ নামৰ ঠাই যদি পাই যাওঁ তেতিয়াহ'লে আমি সকলো ফালৰ পৰাই আমাৰ কাৰণে সকলোৰ কাৰণে ভাল হ'ব। চাওঁ এতিয়া কাভাৰ কৰিব খুজি আছোঁ কিমান দূৰ পাৰোঁ, আমাৰ সতীৰ্থ আকৌ সম্পূৰ্ণ আহিব নে, প্ৰথমতে আছোঁ মই, পিছফালে নয়ন, তাৰপিছত বিকাশ, বিকাশে ড্ৰোন উৰাই আছে কাৰণে কিছু প্ৰব্লেম হ'ব, মই ক'লোঁ মই লাহে লাহে গৈ থাকোঁ, আহি থাকা, কি অদ্ভুত আকৃতিৰ পাহাৰ, আৰু ৰংবোৰ চাওক, প্ৰত্যেকটো শিলাখণ্ডৰ ৰংবোৰ অলপ বেলেগ ধৰণৰ, কিবা ভাইলেট কালাৰৰ নিচিনা নহয়নে, কাষত থকা এই সৰু সৰু ঘাঁহনি বন, ধীৰে চলিয়ে আকাশ আৰু ডাৱৰ, আৰু লগতে পাহাৰৰ দুই কাষ, আৰু কাষেৰে বৈ যোৱা নদীৰ অপৰূপ দৃশ্য সঁচাই মোক আপ্লুত কৰিছে। আপোনালোকে আমাৰ এক্সকিমো বুলি নাভাবিব, এক্সকিমো বুলি নাভাবিব দেই, আমিহে আপোনালোকৰ অসমৰে মানুহ হয়। এয়া চাওক অৱস্থা, ধূলি এটা মৰুভূমিৰ মাজেৰে পাৰ হৈ আহিলোঁ, এয়া চাওক, অ' মাই গড, দে জাকৰি দে জাকৰি দে, নীলিয়ে মোক জাকৰাই আছে, আহা, আপোনালোক নাহিব দেই, এই দুবছৰলৈকে নাহিব, এইফালেদি দুবছৰ পিছত আহক, মজা হ'ব, মাখান ৰ'দ হ'ব, এতিয়া কিন্তু নাহিব, আহিলে এই ধৰণে ইটি বনাই দিব আপোনালোকক, ইটি জানেনে, মোলা বান্দৰ ইটি। হয় ঠিকে অনুমান কৰিছে আপোনালোকে, এয়া বহুকেইখন টেণ্টৰ মাজত আমি টেণ্টৰ ৰাজ্যত যোৱাকালি ৰাতি থাকিলোঁ, যোৱাকালি আমি ইয়াত আহি পাওঁতে পাওঁতে 7:30 বাজিল, ঠাইখনৰ নাম হ'ল চৰ্চু, এয়া নীলিমা হাজো, এয়া আছিল আমাৰ টেণ্ট। গুড মৰ্ণিং নীলি, এতিয়া আপোনালোকক দেখুৱাইছোঁ আমাৰ ভিতৰৰ টেণ্টৰ ভিতৰচোৱা, এয়াই আছিল টেণ্ট, আমি দুজন ইয়াত আছিলোঁ, আৰু এয়া পিছফালে ৱাশ্ৰুম, হয় সৰুটো আছিল আমাৰ ডাইনিং হল, চাওক ইয়াত বিভিন্ন ঠাইৰ পৰা বিভিন্ন বাইকাৰসকল আহিছে, খুব সুন্দৰ লোকেশ্যন, সৌ আৰু দূৰত ৰিণিকি ৰিণিকি বৰফ দেখা যায়, আৰু এইফালেও বৰফ, 14,000 ফিটৰ ওপৰৰ কাৰণে উশাহ লোৱাত কিছু কষ্ট হয়, পইমালৰ ওপৰত পইমাল চাওক, যোৱাকালি তেল কম হোৱাৰ কাৰণে অলপমান আমি বাহিৰৰ পৰা তেল কিনিলোঁ, এয়া চাওক গোটেইখিনি উলিয়াই ল'লোঁ, এইখিনিত কেৰাচিন তেল মিক্স আছে, যাৰ কাৰণে মোৰ গাড়ী মিছ মাৰি আছে আৰু ষ্টাৰ্ট হোৱা নাই, নাজানো যদি স্পাৰ্ক বেয়া হৈছে, বিকাশে কি কয়, বিকাশে গাখীৰ ঢালিব খুজি যায়, ঠিক আছে এতিয়া বিকাশে চেষ্টা কৰিছে গাখীৰ খুৱাই, হয় নে নহয়,
कौन तो ढाली नतुन मैं भाई विकास निज तल दी मानने कथा एने वाटर क्रसिंग ना बोलो दस किलोमीटर आज जा बैक स्टार्टे ना मेकानिके नारे आम भाव कलंग लगे लै जा मेकानिक पा तार बाकी बनाए बैको तो एक विजुति ना नयन मोर मिसिंग गति के रिक्स ला ना ट्रक रिक्स बाकी बहुत गुस गल ट्रक लगे कलेम बनाय पे आपको चलाई जाए चिंता नक दिन सो फाइनल आम दुखन बाइके लोडिंग गल मोर भूल आ मैं बजार डुप्लिकेट तल कल गोटे खेल पेल दिल इते मेकानिक आज तो बहुत चेस्ा करेंगे बैक तो हम अलग सफिस्टिकेटेड इलेक्ट्रनिक्स बस्तु है इतना नब्बे अपनी कलंग लगे लै जा तक हम पा पे तार पास ना मानाली गई पे सब ठीक ठाक करम गति के सम्मुख आज भयंकर वाटर क्रसिंग दस किलोमीटर मान पिछफाले पिलियन और लगेज लो खूब दिगदार इतना बस्तु देखाई सौ ये खुली गई है बल्टूबर ना ये लरे गए मैं इन रिक्स नलाव अपना मरम चेने आशीर्वाद भले भले पा लगे ये कथा मेन कथा पेंगियन लेक लादाख लेक गोटेखे गई मानाली এইখিনিতে কিছু ওয়াটার ক্রসিং আছে এখিনি আর অসুবিধা বাদ বাকি সব ঠিকঠাকই আছে আপনাদের ভিডিওটো এন্ড লগে সাইড থেকে মরম দিব যা জিকে না ফাইনালি আমি গটেখিনি পাই গলো লোডিং হই গল লগত আছে নয়ন আর নমস্কার কি বেয়া লাগিছে নেকি এটা লাগিবই গাড়ি বেয়া হল বাইক বেয়া হল ভাল লাগা নাই ভাল লাগা না এইবা ফল কি জানে না দুখ নহয় সুখৰ অনুভূতি সুখৰ অনুভূতি পাব হলে দুখ লাগিবই তেতে সুখৰ আসল অনুভূতি পোৱা যায় চিন্তা কৰিব নালাগে এবাৰ এডভেঞ্চাৰ হয় एन्जॉय कर से एकिनी कथा बाद बाकी सब ठीक ठाक घर पाऊँ ना हल वाटर क्रसिंग आम भाइय धुनिया के ड्राइव कर किसको रजत कौन आम फाइनली गाड़ी भर पर वाटर क्रसिंग देखाई इतना सम्भव पानी परमाण तो बढ़ा ना जिमे परम है सीमें पानी पार गई थके रात भगत पानी ना इन आम आराम से क्रसिंग पड़े कि नजारा बड़ बड़ तल गलि पड़े किसान वाटर क्रसिंग सृष्टि है सुंदर दृश्य ये हल मरमी केलंग माइटी केलंग जो आप जेसीबी देखे पासी तक बदल फाटी इतना कमप्लीट सौक ऊपर तो आज दो फाटी से जामे जाम आम अन्य रूट ललो कारण माइटी केलंग भाई का नाम क्या था सॉरी मेरा नाम अजी मेरा नाम विजय है विजय भाई इमान अनुभवी पायलट है इमान धुनिया के चलाई चलाई आनी से अको फील कर मन एक भय भाव अहर ना तो आम अन्य रास्ता लैसे किस घूरपा कर पे आकाश फटार कारण रसुन रास्ता ब्लक हो गई है माइटी केलंग आको एबार देखाई फाइनली आम अविनाश भाई ऊर आनी टंडित बैक पारिम कैसे कि है आम अपेक्षा कर इतना पेट देवता को कह आसे क्या खा लार पा अपना विख्यात अटल टानल आम टांडी पर प्रचुर बरखुण बरखुण ने आम गई हल अटल टानल
So finally, I balo amar hotel, sotkar, 1000 tokiya dhuniya room. Esok amar jutar obostha, helmet. Eya, ekdom kisu eta obosthat. Nilimai safa kori ase mor pant. Kiyano kal dati pakko. Eta jabo lagibo na. Iman gori hoi goisi ami mane eta penake bare bare pindibo laga hoy. So guys, finally ahi palo ei hotelot. আমার বাকিবোৰ একদম পাহাৰ ওপৰ আছে মই তালৈকে নাযাওঁ কাৰণ পিছল খাই এবাৰ পৰিলোঁ গতিকে আছো ওচৰ আছে আমাৰ এইখিনি চকত বা গোটেইকেইটা সুবিধা আছে যেনেকুৱা ধৰকচোন এ টি এম আছে বাদ বাকী মোৰ গাড়ীৰ সৰু এটা কামো আছে চব ঠিক ঠাক হৈ গ'ল লাগেজ আৰু কেৰিয়াৰটো ভাগি থাকিলে দুটা বল্টুৱেৰ পিছত টুকুৰা হৈ আছে কালি ৰাতিপুৱা 7:30 সেইটো ৱেল্ডিং কৰিম তাৰপিছত ওলাই যাম টুৱাৰ্ডছ দিল্লী কিমান দূৰ যাব পাৰোঁ সবিশেষ জনাম আজি কিন্তু পাইছোঁ দেই কুকুৰ কষ্ট বুলি কওঁ যে কুকুৰ কষ্টই পাইছোঁ আজিও সাংঘাতিক জানে না মই তো আপনার দেখাল পেট্রোল খিনি যিখিনি টকার কিনেছিল প্রায় প্রায় 2000 টকার পেট্রোল মোট পেলাব লগা হয়েছে তেল ডিপোর পর কিনিলো সেইখিনিও পেলাব লগা হল কেন আগর কেরোসিন মিক্স পেট্রোল আসলে দেউ 390 যেটু নিউ ভার্সন BS6 আপনাদের কাহানিও বোতলত তেল নভরাব বা ব্ল্যাকট নভরাব সি কেরি করবো না সেম তেল কিন্তু হিমালয়ান বা অন্য আরাম চলাই গিয়ে থাকিল মোটটুত কিন্তু একদম এনেকুৱা কষ্ট দিলে ৰাতিপুৱা বগা ধোঁৱা মাৰিলে তাৰপিছত ষ্টাৰ্টেই নহয় বহুত চেষ্টা কৰিলে নোৱাৰি অৱশেষত নয়নৰ যিটো বাইক আছিল সেইটোতো আপোনালোকে দেখিলে তাৰো অলপমান পিক আপ লোৱাত প্ৰব্লেম আছিল দুখন বাইকে আমি কেনেকৈ লৈ আহিলোঁ তাৰপিছত বাইক বনালোঁ টেংকিটো চফা কৰিলোঁ ধুনীয়াকৈ হৈ গ'ল কোনো প্ৰব্লেম নাই আহি পালোঁ 10টা বজাত মানালী অটল টানেল হৈ গতিকে ভিডিঅ'টোত সবিশেষ আপোনালোকে দেখাই পালে মোৰ মনৰ কথাখিনি ক'লোঁ কিন্তু চাওক এই মুহূৰ্তত ৰেড এলাৰ্ট জাৰি কৰিছিল প্ৰদেশত এই মুহূৰ্তত অহাটো একদম মূৰ্খামিৰ কাম আৰু আপোনালোকে মই এইখিনিয়ে কওঁ যিসকলে এডভেঞ্চাৰ ভাল পায় টিনেজাৰসকল আহিব পাৰে কিন্তু আমাৰ লেখীয়া মানুহবিলাক কিন্তু দুবছৰ নাহিব দেই সম্পূৰ্ণ ৰাস্তা হৈ যাব তাৰপিছত আহক আপুনি শ্ৰীনগৰ হৈ লেহ হৈ আপুনি পেংগং লেক বা নুব্ৰাভিলৈকে কোনো প্ৰব্লেম নাপায় পেংগংলৈকে পাব অকণমান ৱাটাৰ ক্ৰছিং গাড়ীৰে গ'লে কোনো অসুবিধা নিজে বাইক চলাই গ'লে মন চিনা মানুহৰ কাৰণে অলপ অসুবিধা হ'ব পাৰে কিন্তু যেতিয়া আপুনি আহিব হিমাচল প্ৰদেশলৈ ও বাবারে বাবা এটা ঠাইতে মই তিনিখন ট্ৰাক তলত পৰি থকা দেখা পাইছিলোঁ কমেও 1000 ফিট তলত বাপৰে বাপ দিয়া সেইখিনি দৃশ্য দেখা পাই মোৰ মূৰ আচন ড্ৰাই কৰিছিলে ভগৱানৰ কৃপাত ভগৱানে চব ঠিক ঠাকে ৰাখে আজি আমি সিফালেদি বাইক চলাই নাহিলোঁ প্ৰচুৰ বৰষুণ বেচেৰা বিকাশতে কুকুৰ কষ্ট পাইছে সিহঁতে আজি আমি চবেই ভালে কুশলে আহি মালালীত আছোঁ আজি নিশাটো কটাই ৰাতিপুৱা কি কৰোঁ সবিশেষ জনাম গতিকে ভিডিঅ'টো কৰিছোঁ মানে অন্ত যদি চাই ভাল পাইছে নিশ্চয় লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে নিশ্চয় ছাবস্ক্ৰাইব কৰিব দেই ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিব কিয়নো নতুন ভিডিঅ' ন'টিফিকেশ্যন বৰ তাতেই পাব পুনৰ নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে আৰু আপোনালোকৰ সুস্বাস্থ্য কামনা কৰিলোঁ টিল দেন টেক কেয়াৰ বা বাই এণ্ড গুড নাইট ৰ'ব অকণমান ৰ'ব আই নিলি এই আমাৰ অডিয়েঞ্চক কৈ দিয়া না গুড নাইট বুলি গুড নাইট গুড নাইট আৰে বাপা গুড নাইট